ৰজাৰ দৰে কটাইছিল জীৱন, এতিয়া চুৰ ডকাইতৰ একেশাৰীত থানাৰ আলহী। নিশাটোৰ ভিতৰতে কোটিপতিৰ পৰা লকআপৰ কয়েদী হৈ পৰিল দীপাংকৰ বৰ্মন। পানবজাৰ আৰক্ষী থানাৰ লকআপত মহৰ কামোৰ খাই ৰাতি কটোৱা দীপাংকৰৰ বাবে হঠাৎ দুঃস্বপ্নৰ দৰে পৰিৱৰ্তন হৈ পৰিছে জীৱন। দুমাহৰ পলায়নৰ অন্তত গ্ৰেপ্তাৰ হোৱা দীপাংকৰৰ ওপৰত চলিছে তদন্তকাৰী দলৰ মাৰাথন জেৰা। থানা চৌহদৰ বাহিৰত ভিৰ, টিভি ষ্টকত ধন বিনিয়োগ কৰা লোকৰ, 7,000 কোটি টকা লুণ্ঠন চলাই গোৱাৰ সাগৰৰ তীৰত অৱসৰ বিনোদনত ব্যস্ত আছিল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন। দীপাংকৰক গ্ৰেপ্তাৰৰ বাবে অসম তথা বহিৰাজ্যত অভিযান চলাইছিল অসম আৰক্ষীয়ে। একে সময়তে বিনিয়োগকাৰীসকলেও দীপাংকৰ গ্ৰেপ্তাৰ নোহোৱা পৰ্যন্ত ভুগিছিল তীব্ৰ হতাশা। অৱশেষত আত্মগোপন কৰি থকা অৱস্থাত মহানগৰ আৰক্ষীয়ে দীপাংকৰক গ্ৰেপ্তাৰ কৰি চোঁচৰাই লৈ আহিল পানবজাৰ থানালৈ। পল্টন বজাৰ থানাত ৰুজু হোৱা 374/24 গোচৰত পানবজাৰ লকআপত পৃথকে পৃথকে জেৰা কৰিলে ক্ৰাইম ব্ৰাঞ্চ, যুটীয়া আৰক্ষী আয়ুক্ত আৰু পল্টন বজাৰ আৰক্ষীয়ে। দীপাংকৰলৈ প্ৰশ্ন আৰক্ষীৰ, কিমান বিনিয়োগকাৰীয়ে ধন বিনিয়োগ কৰিছিল ডিবি ষ্টকত, টকা উভতাই নিদি পলায়ন কৰিছিল কিয়? আৰক্ষীৰ এইসমূহ প্ৰশ্নৰ কোনো সঠিক উত্তৰ নাছিল প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ। নিশাৰ ভাগত যেতিয়া দীপাংকৰক হাজিৰ কৰিছিল পানবজাৰত, তেতিয়াই বহু বিনিয়োগকাৰীয়ে ভিৰ কৰিছিল বাহিৰত। একাংশ বিনিয়োগকাৰীৰ অভিযোগ, প্ৰথম অৱস্থাত কিছু টকা উভতাই দিছিল আমাক, সেই বিশ্বাসতে আমি পৰৱৰ্তী সময়ত থৈছিলোঁ বৃহৎ পৰিমাণৰ ধন ৰাখি। এবছৰমান হোৱা নাই আৰু, পাইছিল টাইমতো পাই আহিছিলোঁ, জুলাইৰ আগলৈকে মই পাই আহিছিলোঁ, একদম টাইম টু টাইম পইচা দিয়ে একদম। তো সেইকাৰণে বিশ্বাসটো বাঢ়ি গ'ল, তেনেকৈ আমি লাহে লাহে এমাউণ্টটো বঢ়াই নিলোঁ। ফাৰ্ষ্ট টাইম পাছ হৈছিলোঁ, এনেকুৱা বিশ্বাসটো যেনেকৈ বাঢ়ি গ'ল তেনেকৈ আমি এমাউণ্টটো বঢ়াই নিলোঁ আৰু। এতিয়া আমাৰ যিখিনি কেপিটেল আছে সেইটোও কমচে কম যাতে আমাক মানে মানে ৰিটাৰ্ণ কৰি দিয়ে সেইটোৱে আৰু। কিন্তু পৰৱৰ্তী সময়ত সেইসকল বিনিয়োগকাৰীক মূলধন ঘূৰাই নিদি পলায়ন কৰিছিল দীপাংকৰে, যাক লৈ তীব্ৰ ক্ষোভ প্ৰকাশ বিনিয়োগকাৰীসকলৰ। মই 16 লাখমান কৰিছিলোঁ, মই ঘূৰাই দিব বিচাৰিছোঁ পইচাটো আমাক দীপাংকৰে। এতিয়া দীপাংকৰ যেতিয়া আহিছে, এৰেষ্ট কৰি আনিছে, আমি এটাই বিচাৰিছোঁ, আমাৰ যিখিনি পইচা আছে ঘূৰাই দিলোঁ পইচাটো আমাক দীপাংকৰে। এতিয়া আৰু সেইটোৱে বিচাৰে, এটা শাস্তি দিবলৈ দীপাংকৰ। মানে আজি সি আঢ়ৈ মাহ নাই, গোৱাত আছিলে, আজি আঢ়ৈ মাহ গোৱাত সি এনজয় কৰি আছিলে, আমাৰে গোটেইখিনিহে আছিলে, কোনো পইচা আছিলে, আমাৰ টকা কৰি এনজয় কৰি সি এতিয়া আহিছে। এতিয়া শুনিছোঁ সিনো হাঁহি হাঁহি গৈ গৈছে ভিতৰলৈ, সিও টেনশ্যন নাই তাৰ কোনো তাৰ। ইয়াৰ মাজতে আন একাংশ বিনিয়োগকাৰীৰ দাবী, আমি জমা থোৱা সকলো ধন বৈধ, আমাৰ হাতত আছে পৰ্যাপ্ত নথি পত্ৰ। মোৰ 5 লাখ টকা আছিল আৰু মোৰ গোটেইখিনি প্ৰুফ আছে, মই লোন লৈ কিনে দিয়া, মোৰ প্লাছ ছেভিংছৰ পইচা। বহুতে কৈছে যে তেওঁলোকে পাইছে, মই 4 মাহ হৈছে জাষ্ট থৈছোঁ। মই তেওঁলোকৰ এটা স্কীম আছিল 6 মান্থৰ কাৰণে, সেই স্কীমতে মই থৈছিলোঁ। তো নাই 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 নাই, মই এটকাও পোৱা নাই। মোৰ 5 লাখ টকাৰ ইনভেষ্টমেণ্টত মই 6 মাহৰ কাৰণে থৈছিলোঁ। পানবজাৰ থানাত বুধবাৰৰ সমগ্ৰ দিনটো জেৰাৰ অন্তত মহাপ্ৰবঞ্চক দীপাংকৰক আদালতত হাজিৰ কৰোৱাই আৰক্ষীয়ে ল'ব জিম্মাত। দীপাংকৰ বৰ্মন গোৱাত থকাৰ প্ৰথমটো লিড পাইছিল বাগদত্তা মনালিছাৰ ভগ্নী অঞ্জলি দাসৰ পৰা। মুম্বাইলৈ উৰা মৰাৰ পূৰ্বে বৰঝাৰ বিমানবন্দৰত দীপাংকৰক সাক্ষাৎ কৰিছিল অঞ্জলিয়ে। অন্য একাউণ্টৰে অঞ্জলিক ইনষ্টাগ্ৰামত মেছেজ কৰাৰ তথ্য লাভ কৰিছিল আৰক্ষীয়ে। সকলো তথ্য লাভ কৰাৰ পাছত 24 ছেপ্টেম্বৰত গ্ৰেপ্তাৰ হৈছিল অঞ্জলি। আৰক্ষীৰ জেৰাত সকলো স্বীকাৰ কৰিছিল অঞ্জলিয়ে, কিন্তু আৰক্ষীৰ জেৰাত সকলো মিছা মাতিছিল দীপাংকৰৰ বাগদত্তা মনালিছাই, যাৰ বাবে মনালিছা আৰু অঞ্জলিক মুখামুখিকৈ জেৰা কৰিছিল আৰক্ষীয়ে। প্ৰিয়সী মনালিছাৰ ভগ্নী অঞ্জলিৰ সৈতেও দীপাংকৰৰ আছিল মধুৰ সম্পৰ্ক। হোৱা ইনষ্টাগ্ৰাম একাউণ্টৰে দ্বিতীয়টো মেছেজত দীপাংকৰে অঞ্জলিক লগত লৈ যোৱাৰ কথা কৈছিল। হাৱালাৰ ঠিকনা অঞ্জলিৰ ইনষ্টাগ্ৰামৰ জৰিয়তে দিছিল দীপাংকৰে। বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।